কলি যুগত যিহেতু প্ৰকৃত ঘি ঘিহৰ অভাৱ হ'ল প্ৰকৃত মৌ নাই প্ৰকৃত ব্ৰাহ্মণৰো অভাৱ হ'ল গতিকে যাৰ কাৰণে ভাগৱতে এটা কথা কৈছে কি যে সেইবিলাক কৰাত কৰি কৃষ্ণ নাম ল'লেই হয় দেখোন এই বুলি কৈছে যে সহজ পন্থা এটা দিছে যে সেইবিলাক কৰাত কৰি কৃষ্ণ নাম ল'লেই হয় কৃষ্ণ নাম শ্ৰৱণ কৰিলেই হয় কিন্তু এইবুলি বোলে এইটো কৰিব নালাগে যে কোনোবাই কৰি আছে আমি তেওঁলোকক যে আমি গালি পাৰিম কিবা কৰিম তেনেকুৱা নহয় অঁ কোনোবাই কৰি আছে কৰি থাকিব পাৰে তেওঁলোকৰ কথা তেওঁলোকৰটো হৈছেনে নাই তাক লৈও আমি ক'ব নাযাওঁ তোমালোকৰটো হৈছে বা হোৱা নাই তাক লৈ আমাক ক'বৰ কাৰণে ৰাখি থৈ দিয়া নাই ইয়াতে বোৱাই থৈ দিয়া নাই ইয়াতে কাৰোবাৰ হৈছে নে নাই কিন্তু অঁ আমি এইটো ক'ব পাৰোঁ যে ভাগৱত কথা যদি কোনোবাই শ্ৰৱণ কৰে তেওঁ গতি পাবই পাব এইটো আমি ক'ব পাৰোঁ হয়নে নহয় বাৰু বাসকল যে এইটো আমি ক'ব পাৰোঁ বোলে এই ভাগৱত কথা যদি কোনোবাই শ্ৰৱণ কৰে তেওঁ গতি অৱশ্যে পাব গতি নোপোৱাকৈ নাথাকে কিন্তু কোনোবাই যজ্ঞ কৰিলে পাবনে নাপায় সেইটো প্ৰশ্ন কৰিলে কিন্তু আমি সেইটো উত্তৰ দিব নোৱাৰিম বা সেইটো উত্তৰ দিবৰ কাৰণেও আমাক ৰাখি থৈ দিয়া নাই কাৰণ আনৰ ধৰ্মক হিংসা কৰিবও মানা কৰিছে পৰৰ ধৰ্মক নিহিংসিবা কৰাচিত কৰিবা ভূতক দে সকলো নচিত হা শান্ত শুদ্ধ চিত্ত সৰ্বধৰ্মতঃ বৎসল এহি ভাগৱত ধৰ্ম জানা মহাবল ভাগৱতৰ ধৰ্মটোৱেই বোলে এইটো যে পৰৰ ধৰ্মক হিংসা নকৰিবা কৰিবা ভূতক দে সকলোণ চিক সকলো ভূতকে কি কৰিবা দায়া কৰিবা সকলো ভূততেই যে মই আছোঁ এইটো বিষ্ণু বুদ্ধি দেখা পাবা মান্যতা প্ৰদান কৰিবা সকলোৰে ভিতৰত কৃষ্ণ আছে সকলোৰে ভিতৰত ৰাম আছে এইটো এনেকুৱা নহয় যে অমুক ভকতকেইজনৰ তাতহে থাকিব অমুকত তাত নাই তেনেকুৱাকৈ কিন্তু শাস্ত্ৰই লিখা নাই গতিকে সেইকাৰণে কি কৈছে কৰিবা ভূতক দে সকলোণ চিত হা শান্ত শুদ্ধ চিত্ৰ সৰ্বধৰ্মত বৎসল তুমি শান্ত হ'ব লাগিব চিত্ৰটো শুদ্ধ হ'ব লাগিব যি দেখা পাবা তাকেই ভালখিনি চাবৰ কাৰণে চেষ্টা কৰিবা বেয়াখিনি চাবৰ কাৰণে চেষ্টা নকৰিবা সৰ্বধৰ্মটো বচল সকলো ধৰ্ম যোনে যি কৰি আছে কৰিছে কিন্তু মই যিখিনি কৰিছোঁ সেইখিনি শুদ্ধ মোৰতো ভুল নাই বুলি মই জানো কিন্তু তুমি কেনেকৈ কৰি আছা তোমাৰতো শুদ্ধ নে অশুদ্ধ তাক লৈ পেলাই মই এই গেৰাণ্টি ল'ব নাই ভাই তোমাৰ পিনে তুমি গতিকে ভাগৱতে যি সিদ্ধান্ত দিছে আমি তাক লৈহে ক'ম গতিকে সেইকাৰণে এইটোৱেই আমাক কি কৈছে মহাভাগৱত ধৰ্ম বুলি কৈছে ভাগৱতৰ মহাভাগৱত ধৰ্ম হ'ল এইটো প্ৰত্যেকটো জীৱৰ ভিতৰত ঈশ্বৰ আছে প্ৰত্যেকটো ব্যক্তিৰ ভিতৰত ঈশ্বৰ আছে অকল মানুহ কিয় পশুপক্ষী মাছ কাছৰ পৰা প্ৰত্যেকৰ ভিতৰত আছে যাৰ কাৰণে আমি সিহঁতক খাব নালাগে অনাৰায় কটি ক যত জীৱ জংগম কীৰ্ত পংগ ম অগন গ জগতে কয়া যত জীৱ জংগম কীৰ্ত পতংগম অগ নগ জগতে কয়া যিমানবিলাক জীৱ জন্তু আছে কীট পতংগ আদি কৰি এটা কীট পতংগ আদি কৰি সকলোতে কি হৈছে ৰাম কৃষ্ণ বিয়া পি আছে প্ৰত্যেকৰ ভিতৰতে ৰাম আছে যাৰ কাৰণে আমি কোনো জীৱক মাৰিব নালাগে ভকতে কোনো জীৱক হত্যা নকৰে ভকতে কোনো জীৱক মাৰিবৰ কাৰণে ৰাতি আন্ধাৰৰ পৰা ফান পাতি নুফুৰে এইটো কিন্তু আমি নিজক নিজে সিদ্ধান্ত ল'ব লাগিব নিজক নিজে কৰিব লাগিব আকৌ কৈছে ইপে সৰি সৱতে বৈথ জৈচন গ গণবি আপী অনাৰায়ণ কতি কৃষ স্বৰূপে হৰি সৱগতে বৈঠ আমি যদি মাটিৰ পাত্ৰ এনেকুৱাকৈ মুকলি আকাশৰ তলত এশটা মাটিৰ পাত্ৰ যদি পাতি থৈ দিওঁ এশখন আকাশ দেখা পাম পানী থৈ দিলে এশখন আকাশ দেখা পাম সেই বুলি কিন্তু আকাশ এশখন নহয় আকাশ এখনেই হয় ঠিক তেনেকুৱাকৈ আপুনি মই ইয়াতে খদ হিচাপতহে বহি আছোঁ ইয়াতে কিন্তু ঈশ্বৰ কিন্তু এজনে হয় এজন ঈশ্বৰৰে আমি প্ৰতিপতিকে সন্তান হয় গতিকে সেইকাৰণে আমি কোনেও কাকো হিংসা কৰিব নালাগে অকল মানুহ কিয় পশুপক্ষী সকলোকে হিংসা কৰিব নালাগে কাৰণ ঈশ্বৰস্বৰূপে হৰি সৱতে বৈঠ জৈচন গগন বিয়া যেনেকুৱাকৈ গগন বিয়া আকাশখন আছে পৃথিৱী বিয়া পাপী আকাশখন আছে ঠিক তেনেকুৱাকৈ আমিও কি ইয়াতে আমাৰ ভিতৰতো ঈশ্বৰ পুৰুষ বিদ্যমান হৈ আছে কিন্তু আমি সেইটো ল'ব লাগে উপলব্ধি কৰি ল'ব লাগে এইটো হ'ল পৰম তপ্ত কথা কিন্তু এই কথাটো নাজানি আমাৰ মানুহে মাছ মাৰিবলৈ নেৰে মাছ মৃগ ভকত অকাৰণে বৈৰী বুলি কৈছে হয়নে প্ৰভু অকাৰণে বৈৰী বুলি কৈছে মীন মৃগ আৰু ভকত অকাৰণে বৈৰী কিয় কৈছে জানে মাছে কোনোদিন কাৰো কাঢ়ি নাখায় কাৰো বাট আগুৰি নধৰে মাছে কিন্তু মাছক মাৰিবৰ কাৰণে যিসোপা ফান ওলাই দিছে ইয়াতকৈ আৰু পাপৰ কথা কি হ'ব পাৰে মাছক মাৰিবৰ কাৰণে ইমান ফান উলিয়াই দিছে ইমান ফান মাছ কিন্তু কোনেও মাছে কেতিয়াও কাকো শত্ৰুতা কৰি লোৱা নাই মাছে কেতিয়াও কাৰো ভাতৰ কাঢ়ি কাঢ়ি খোৱা নাই সেইকাৰণে মাছৰ অকাৰণেই শত্ৰু আৰু এটা হ'ল মৃগ মৃগ মানে হৰিণ হৰিণে কেতিয়াও কাৰো একো কাঢ়ি খোৱা নাই কিবাকৈ বেচৰাক এতিয়া ঘাঁহকেইডাল খাই পেলাই জীয়াই থাকে কাৰো একো কাঢ়ি নাখায় কিন্তু হৰিণে ওলাবই নোৱাৰে ইফালে মানুহ মাৰো মাৰো কৰি থাকে ইফালে সিংহই খাওঁ খাওঁ কৰি থাকে সিফালে ভালুকে খাওঁ খাওঁ কৰি থাকে বাঘেও খাওঁ খাও কৰি থাকে শিয়ালে পালেও খাওঁ খাওঁ কৰি থাকে মানে এই কেইফালে মানে হৰিণাক আগুৰি ধৰিব খোজে আৰু এটা হ'ল ভকত ভকতে কেতিয়াও কাৰো কাঢ়ি নাখায় একান্ত ভকত যিসকল আছে কেতিয়াও কাৰো কাঢ়ি নাখায় অজাত শত্ৰু মোৰ ভকতসকল অজাত শত্ৰু তেওঁলোকৰ শত্ৰুৱেই নাই ইয়াতে অজাত শত্ৰু সকলোকে মিত্ৰভাৱেৰে লৈ পেলাই এনেকুৱাকৈ চলে ইমান ভাল ইমান ভাল মোৰ ভক্তবিলাক যাৰ নেকি অজাত শত্ৰু সেই ভকতবিলাককো এনেকুৱাকৈ এনেকুৱাকৈ কেনেকৈ পাৰি কূটনীতি কৰি পেলাই কেনেকৈ পাৰি তলত নিব পাৰিলে কেনেকৈ পাৰি ইয়াক কূটনীতি কৰি অকণমান কিবাকৈ পিছত থৈ দিব পাৰিলে এই হ'ল ভকতৰ বৈৰী সেইকাৰণে কৈছে মীন মৃগ আৰু ভকত অকাৰণে বৈৰী বুলি কৈছে এনেই শত্ৰুতা লাগি যায় এনেই শত্ৰুতা লাগি যায় শত্ৰু এনেই পিছে পিছে ঘূৰি ফুৰে কেনেকৈ পাৰি ভকত শ্ৰেণীটো কলংগীত সানি দিব পাৰিলে ভাল আছিল কেনেকৈ পাৰি এই অনু আজিৰ যি ভাগৱত অনুষ্ঠান হৈ আছে ইয়াতে কেনেকৈ পাৰি এটামান বেয়া কথা এটা চাই যাব পাৰিলে ভাল আছিল কালি এইটোকে মই ঢোলকোবাই যাব ফুৰিব পাৰিলোঁ হয় এইটো কথা কিছুমান এনেকুৱা মানুহ পা আপোনালোকৰ ইয়াতে নাই মই এনেকুৱা অভিজ্ঞতা হৈ গৈছে তাৰ কাৰণে কৈছোঁ কথাখিনি ভাগৱত পাঠ পাতিলে বোলে কিবা এটা নহয় কিবা এটা ঘূণ এটা ওলাব পাৰিলে ভাল আছিলে কিবাকৈ কালিলে মই সেইখিনিকে গাঁৱে গাঁৱে বজাই থাকোঁ বা লৈ বোলে ক'তাই হেৰি পাতিছি ক'তাই হয়নে নহয় বাৰু আমাৰ কথাটো সেনেকুৱাহে গতিকে ভালখিনি চাবৰ কাৰণে চেষ্টা কৰিব লাগে যে ভকত শ্ৰেণীটো কেতিয়াও কাৰো বেয়া নকৰে যি নেকি ভকত বুলি কওঁতে মই আকৌ এইটো ভকতৰ কথা কোৱা নাই ভ মানে ফোচখোৱা ক মানে ক'ত কি আছে বিচাৰি ফুৰা ত মানে তালি টোপোলা বান্ধা ভকত জাতৰ কথা মই কোৱা নাই আকৌ অঁ ফোচখোৱা ক'ত কি আছে বিচাৰি ফুৰা আৰু তালি টোপোলা বান্ধা ভকতৰ কথা মই কোৱা নাই মই কৈছোঁ ভ শব্দে ভৱ বিমোচন যিয়ে ভৱ সংসাৰখনৰ পৰা কেনেকৈ মোচন পাব পাৰি যিয়ে নেকি ভাবি থাকে সেই ভকতৰ কথাহে কৈছোঁ অ শব্দে কৃষ্ণত ভকতি কেৱল কৃষ্ণত ভকতি কৰা ভকতৰ কথাহে কৈছোঁ মই আৰু ত শব্দে তৰণৰ উপায় যিয়ে নেকি তৰিবৰ কাৰণে চিন্তা কৰে তৰণৰ উপায় যিয়ে নেকি চিন্তা কৰি লৈছে কৃষ্ণৰ ওচৰত শৰণাপন্ন হয় তেনেকুৱা ভকতৰ কথাহে কৈছোঁ মই মই কিন্তু এনেই বোলে অনুষ্ঠান এটা খেদাবৰ কাৰণে আহিছোঁ দেই মই ভকত হৈ পেলাই নামত সকামখন খেদাই দিওঁ দে এই কিবাকৈ চোতটো মাৰি দিলোঁ আৰু চোতটো এই বুলি বোলে ভকত হোৱা জাতক মই কোৱা নাই সকাম খেদোৱা ভকত কাতি মাহতহে ওলাম আমি বাকী মাহত যি পাই তাকে খাম বোলে মই অনুষ্ঠানৰ দিনাহে মই নিৰামিষ খাম বাকীদিনা মই যাকে পাই তাকে খাই ফুৰিম এনেকুৱা কথা মই কোৱা নাই এ কান্ত কান্ত মানে স্বামী কৈছোঁ যিয়ে নেকি এক স্বামী ভজনা কৰি তেনেকুৱাকৈ কাৰো শত্ৰুতা আচৰণ নকৰাকৈ যিয়ে নেকি ভকত কৰিছে তেনেকুৱা ভকত পাবৰ কাৰণেই টান তেনেকুৱা ভকত পাবৰ কাৰণে অতিকৈ টান গতিকে সেইকাৰণে তেনেকুৱা ভকতকহে আমি কি কৰিব লাগে তেনেকুৱা ভকতৰ পৰা আশীৰ্বাদ ল'ব লাগে তেনেকুৱা ভকতে আশীৰ্বাদ দিলেহে লাগে যদি কোনোবা মানুহে যদি কেৱল আনৰ কলংকিত কথাবিলাক বেয়া কথাবিলাক যদি আলোচনা কৰি থাকে সেই মানুহে অভিয়াপ কিয় আশীৰ্বাদ কিয় অভিয়াপ দিলেও নালাগে যি মুখেৰে বিষয়ীটো মুখখন বিষয়েই হয় যদি সেইখন মুখেৰে যদি কাৰোবাক অভিয়াপ দিয়ে আশীৰ্বাদ দিয়ে আশীৰ্বাদটো বাদে অভিয়াপো নালাগে যিখন মুখেদি নাম নলয় যিয়ে নেকি নাম সাধনা নকৰে যিয়ে নেকি নাম জপ নকৰে তেনেকুৱা এখন মুখেদি আশীৰ্বাদ দিলে হ'ব নেকি গতিকে সেইকাৰণে নাম কাৰোবাক আশীৰ্বাদ দিবৰ কাৰণে আমাৰ মুখখন বাক্ষিদ্ধ হ'ব লাগিব বাক সিদ্ধ কেনেকৈ হ'ব ভিতৰৰ পৰা হ'ব লাগিব তেওঁৰ নাম জপ কৰি থাকিব লাগিব প্ৰত্যেকটো সময়ত আৰু যিয়ে নামৰ মাহাত্য বুজি পালে তেওঁ এই অজপা নাম প্ৰত্যেকটো সময়ত জপ কৰি কৰি জপ কৰি কৰি কি কৰে তেওঁ নামি হৈ উঠিব পাৰে নাম আৰু নামী অভেদ গতিকে তেনেকুৱা ব্যক্তিয়ে আশীৰ্বাদ দিলেও লাগিব অভিয়াত দিলেও লাগিব গতিকে তেনেকুৱা ভকতসকল কিন্তু পাবৰ কাৰণে খুব টান অ' হৰি নাম ল'বলৈ অ' ভকতে অ' পাবলৈ না অ' কীৰ্তন কৰিবলৈ অ' ভকতৰ সময়ে নাই এই হৰিনাম ল'বলৈ বোলে ভকতো পাব নাই আপোনালোকে হয়তো শুনিছে গানটো খুব সুন্দৰ লাগে যে ভকত এতিয়া পাবই নাই মানে ভকতক এতিয়া পাৰিলে হাজিৰা চাজিৰা দি আনিবলগা নিচিনা হয় হৰিনাম ল'ব পাব নাই কীৰ্তন কৰিবৰ কাৰণে পাবই নোহোৱা হ'ল গতিকে সেইকাৰণে চাপৰি বজাবৰ কাৰণে পাব নোহোৱা হ'ল কিন্তু ইয়াতে যে আপোনালোক আহিছে এইটোৱেই কিন্তু আমাৰ কাৰণে পৰম সৌভাগ্য যদি আপোনালোক যদি নাথাকে আমি কাৰ আগত ৰাতি ভাগৱত কথা ক'ম গতিকে ঠিক তেনেকুৱা কথা গতিকে সেইকাৰণে যে আমি যাতে প্ৰকৃত হৈ উঠিব পাৰোঁ আৰু প্ৰভু অকল মই এতিয়া এই মুহূৰ্ততে এই সুবিধাতে মই এটা কথা কওঁ যদি কাৰোবাৰ সেই বস্তুবিলাকৰ প্ৰতি অকাৰণে যদি বৈৰিতা আচৰণ কৰি আছে কোনোবা মানে তেনেকুৱা যদি জীৱবিলাকক যদি অকাৰণে বস কৰি আছে বা কিছুমান লোপ চোপ যদি ত্যাগ কৰিব খোজে সদায় গুৰু আসনৰ সন্মুখত গৈ ক'ব যে হে প্ৰভু মই লোভবিলাক এৰিব পাৰিলে ভাল আছিল ভাল আছিল এই বুলি পেলাই বাঞ্চা কৰিব অতি কম দিনৰ ভিতৰত এই বস্তুটো সম্পূৰ্ণ এৰাই পৰিব অতি কম দিনৰ ভিতৰত এৰাই পৰিব সদায় ঈশ্বৰৰ ওচৰত এইটো প্ৰাৰ্থনা কৰিব এইটো প্ৰাৰ্থনা কৰিব মানা নাই এইটো প্ৰাৰ্থনা কৰিব পাৰে হে প্ৰভু যাতে এই লোভবিলাকে খাই মাৰিছে প্ৰভু এই লোভবিলাক যাতে আমি অকণমান ত্যাগ কৰিব পাৰোঁ প্ৰভু তোমাৰ চৰণত যাতে ভকতি কৰিব পাৰোঁ ভকতি ভাৱ জাগ্ৰত হওক এই বুলিবলৈ প্ৰভু ভগৱন্তৰ শ্ৰীচনা যদি সদায় প্ৰাৰ্থনা কৰে তেতিয়াহ'লে এই লোভবিলাক লোভেইটো খাই আছে আচলনো কি কথা এই এইবিলাক হ'ল মানে এইবিলাক দমন কৰিব পাৰিলেই শৰীৰৰ বেমাৰ আজাৰ বহুত কমি থাকিব কৃষ্ণ কৃষ্ণ লৈ যাওক তেনেকুৱাকৈ যাতে হেৰি নহয় কৃষ্ণ বাৰু অকণমান পাথৰ পিনে আগবাঢ়িছোঁ কৃষ্ণ হেৰাম ৰাম তপ জপ তীৰ্থস্নান যিটো ফল মহাদান কৃষ্ণ এইখিনি হৈ গৈছে হেৰাম জানা তুমি হাৰে হাৰ ভকতি তপৰে আৰম নাহি গতি দাঁতা সংসাৰত এহিশে কৈ বেদম দিলোঁ হেৰা কৰিছেদ লয়ো তুমি আমাৰ মত গতিকে যে তুমি জানা তুমি সাৰ সাৰ ভকতিত পৰে হাৰ নাহি গতিদাতা সংসাৰত হে উধ তুমিতো জানা যে তুমি জানিলাই বুজিলাই যে এ হ'ল সাৰ গতিকে আজি আমাৰ ভকতসকলে প্ৰায় জানেই কথাখিনি যে সাৰ বস্তু হ'ল ভাগৱত তাৰ কাৰণেতো আহিছে শুনিবৰ কাৰণে আৰু যিয়ে নেকি নাজানে তেওঁতো অহাই নাই ইয়াতে শুনিবৰ কাৰণে এহ গোটেই ভাগৱত অনুষ্ঠান পাতিছি মাইক চাইক দি বেলেগ এই বুলি পেলাই খংহে কৰি আছে তেওঁলোকে একচামে বোলে এহ গোটাই একেবাৰে মাইকত শুনাব লগাত পৰিল কিন্তু আপোনালোকে জানেই কাৰণেই আহিছে কাৰণ এইটো হ'ল অমূল্য সম্পদ এইটো বস্তু আপোনালোকে জানে কাৰণেই আজি ভাগৱত শুনিবৰ কাৰণে আহিছে তাকে উধৱক কৈছে সেই উধৱ যে তুমিতো জানাই এইটোৱে হ'ল হাড় ভকতিত পৰে আৰু নাহি গতিদাতা সংসাৰত যে ভকতিৰ বাহিৰে আৰু সংসাৰৰ গতিদাতা আৰু নাই এই ভৱ সংসাৰখনৰ পৰা গতি দিব আৰু বেলেগে নোৱাৰে গতি কোনে দিব পাৰে কেৱল মা ধবাই দিব পাৰে বেলেগ আৰু গতি দিব নোৱাৰে যিটো গুণ নাম গাৱ বসি সিটোও পাওঁ সুখে পাৱৈ দেখা কেনে ভকতিৰ বল গতিকে যিয়ে নেকি তেনেকুৱাকৈ নাম গায় যিয়ে নেকি বহি বোলে যি নেকি সুখ পায় এই সুখৰ সমান আৰু বেলেগ হ'বই নোৱাৰে ইয়াত বহি যিটো নাম গাই আছোঁ নাম গাই শ্ৰৱণ কৰি যিটো সুখ পাইছোঁ আপুনি তীৰ্থ ভ্ৰমণত যাওক যোৱাৰ লগে লগে তাতে বোলে বেগটোত পইচাখিনি আছিল কোনোবাই থাপিয়াই ল'ব নেকি মানে ক'ৰবাত বেমাৰে লাগিব নেকি ঘৰ বা পাওঁ নে নাপাওঁ ঘৰৰ চিন্তা কিবাৰ চিন্তা বিভিন্নজনৰ চিন্তাবিলাক আহি যায় তেতিয়া গতিকে সেইকাৰণে ইয়াত বহিলে কি ইয়াত বহিলে আমাৰ সেইবিলাক চিন্তাই পতকৈ নাপায় গতিকে সেইকাৰণে কৈছে যে ইয়াতকৈ আৰু বেলেগ নাই যে এইখে ক'বই বেয়া দিলোহৰা পৰিছে লৈ তুমি আমাৰ সন্মত গতিকে তুমি আমাৰ সন্মতটো লোৱা শুনিও ক সবাসদ মহভাগৱত কৃষ্ণ কথা সংসাৰতে সু জাই আলে জালেম ইটো ঘোঁৰ কলি কালেম জ্ঞানে কৰ্ম জ্ঞানে কৰ্মে নপাইবা নিচ নকৰিও জন্ম বৃদ্ধ ইটো শুনা ইটো কৃষ্ণ কথা ভোৰা ৰাম নামে নামগলে বান্ধি ওই তো আয়ু পাত ভলে ঘোর লোকে গইলে আকে লাগি মরিবা হা কে এদিন লয় যি নেকি আজি ভাগবত শুনি আসা যি নেকি আজি ভাগবত শুনিবার কারণে পাইছা এদিন কিন্তু প্ৰস্তাৱা এই বুলি কৈছে আমাক যদি সময় থাকোঁতেই শুনি নোলোৱা কেৱল যদি টোপনিয়েই মাৰি থাকা যদি নুশুনা এদিন কিন্তু প্ৰস্তাৱা এদিন কিন্তু ইয়াকে লৈ কিন্তু তুমি নিজকে নিজেই কিন্তু মাথাটো ভুকিয়াই থাকিলেও ক'ৰবাত খুন্দা মাৰি থাকিলেও কিন্তু এদিন নাপাবা এদিন প্ৰস্তাৱা বুলি কৈছে গতিকে কৈছে যে সেই সবাসদসকল শুনা মহাভাগৱতৰ পদ কৃষ্ণৰ কথা সংসাৰতে হাৰ এই কৃষ্ণ কথা গোটেই সংসাৰখনতে হাৰ হৈ আছে অকল আমাৰ ইয়াতে বুলিয়েই নহয় আমাৰ পৃথিৱী বুলিয়েই নহয় অনন্ত কৌটি ব্ৰহ্মাণ্ডত সেইজন হৰিৰ গুণ গান ব্যাপ্ত হৈ আছে গোবিন্দ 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 ৰাম মুৰাৰী এই অনন্ত কৌটি ব্ৰহ্মাণ্ডৰ হৰি অধিকাৰী জয় যাদৱ হে এনেকৈ গাই নহয় গতিকে অনন্ত কৌটি ব্ৰহ্মাণ্ডৰ হৰি অধিকাৰী বুলি কৈ থৈ গৈছে এই এখন ব্ৰহ্মাণ্ড নহয় এতিয়া বিজ্ঞানীবিলাকে চাই চাই এতিয়াহে পাইছে যে ব্ৰহ্মাণ্ড আমাৰ এখনে নহয় আৰু বহুত ব্ৰহ্মাণ্ড আছে যিবিলাক ব্ৰহ্মাণ্ড নেকি এতিয়া মানে সাধাৰণ মগজুদি ঢুকি পোৱাটোৱেই টান যিবিলাক ব্ৰহ্মাণ্ড গতিকে আমাৰ এইখিনিতে আমি এতিয়া ঢুকি পোৱাটো টান হৈছে গতিকে আমিনো অলপমান জানি পেলাই আমি কিনো অহংকাৰ কৰি থাকিম আৰু ইয়াতকৈ আৰু যে কিমান জানিব লগা আছে এই বৃহৎ ব্ৰহ্মাণ্ডখন আমি ক্ষুদ্ৰ ব্ৰহ্মাণ্ডৰেই পাৰ পাৰ পোৱা নাই বৃহৎ ব্ৰহ্মাণ্ডৰ কথা কি জানিম গতিকে সেইকাৰণে এই এই কথাখিনি কৈছে যে সেই সভাসদসকল এই কৃষ্ণকথা সংসাৰত হাড় গোটেই সংসাৰতে হাড় আয়ুস যায় আলে জালে ইটো ঘূৰ কলিকালে জ্ঞানে কৰ্মে নাপাই বা নিস্তাৰ আয়ুসবিলাক কি হৈ আছে আলে জালে গৈ আছে চাই থাকোঁতেই কিচকিচিয়া চুলি কেইডাল পকি পকি গৈ আছে চাই থাকোঁতেই দাঁত কেইটা সোলোক ঢোলোক হৈ আছে যিটো দাঁতে চৌপাৰি চোবাই খাব পৰা আছিল তামোল খুন্দি খাব লগা নহৈছিল সেইটো তাঁতেৰে কি হৈ যায় সোলোক ঢোলুক হৈ যায় যিটো চকুৰে দুই মাইল দুই মাইলমান আঁতৰলৈকে কি দেখা পাইছিল কোন আহিছে কোন গৈছে গোটেইখিনি দেখা পায় সেইকেইটা চকু দি ওচৰত কোনোবা ৰ'লো এই কোনে বাপা বুলি সুধিব লগা হয় এই কোনে তই বুলিবলৈ সুধিব লগা হয় কিয় তাৰমানে চাই থাকোঁতে থাকোঁতেই এনেকুৱাকৈ আমাৰ দেহাৰ পৰিৱৰ্তন হয় চাই থাকোঁতেই আমাৰ কি হৈ যায় আমি বাল্য অৱস্থাৰ পৰা যুৱা পাওঁ বৃদ্ধ তেনেকুৱাকৈ আমাৰ এদিন জৰা হৈ মৃত্যু হয় গতিকে চাই থাকোঁতে কিন্তু আমাৰ পৰিয়ালে কিন্তু একো কৰি দিব নোৱাৰে কেৱল চাইহে থাকিব পাৰে আমাৰ পৰিয়ালে আমাৰ পৰিয়ালে এতিয়া এটা সময়ত আমি ক'লাত উঠি আছিলোঁ এতিয়া ক'লাত উঠা অৱস্থাটো ঘূৰাই আনি দিব পাৰিব নেকি কোনোবাই আমাৰ পৰিয়ালে পাৰিব এনেকৈ চাই থাকোঁতে থাকোঁতে আমি মৃত্যুৰ মুখলৈ গতি কৰি আছোঁ আমিও মৃত্যুমুখী লোক পৰীক্ষিত যেনেকুৱাকৈ মৃত্যুমুখী লোক আছিলে আমিও মৰিবৰ কাৰণে গৈ আছোঁ গতিকে হেন জানি আমিও সেইকাৰণে ভাগৱত কথা একান্ত মানে শ্ৰৱণ কৰিব লাগে আৰু এই আয়ু যিহেতু আলে জালে গৈ আছে ইটো ঘোৰ কলিকালে জ্ঞানী কৰ্মে নাপাবা নিস্তাৰ গতিকে এই ঘোৰ কলিকালত জ্ঞানী আৰু কৰ্মমাৰ্গী হৈ পেলাই তুমি কিন্তু নিস্তাৰ নাপাবা বুলি কৈছে যদি কোনোবাই ভাবে বোলে মই জ্ঞানমাৰ্গী হ'ম বোলে মই গোটেই বেদ অধ্যয়ন কৰি ল'ম নহ'ব তোমাৰ বেদ এনে অধ্যয়ন হ'ব লাগিব ভকতৰ সংগ ল'ব লাগিবই কলি যুগত গতিকে সেইকাৰণে কৈছে যে জ্ঞানেই কৰ্মে নপৰে বা নিষ্ঠা নকৰিও জন্ম পৃথা শুনা এইটো কৃষ্ণ কথা ফুৰাৰ ৰাম নামক গ'লে বান্ধি যেনে গতিকে কি কৰিবা হেই নৰসকল জন্মটো কি নকৰিবা বৃথা নকৰিবা চৌৰাশী লাখ কোটি জুনি ভ্ৰমণ কৰি অহাৰ পিছত মনুষ্য শৰীৰটো পাইছোঁ ভাগৱতৰ মতে তিনিবাৰ মানুহৰ দেহা পায় তিনিবাৰ নৰশৰীৰ পায় যেনেকুৱাকৈ সেই বৈকুণ্ঠৱতী জয় বিজয়েও তিনিবাৰ ভোগ কৰিব লগা হ'ল স্বয়ং বৈকুণ্ঠত থাকিও তিনিবাৰ ভোগ কৰিব লগা হ'ল তিনি জন্ম পায় গতিকে আমাৰ এইটো প্ৰথম জন্ম নে দ্বিতীয় জন্ম নে তৃতীয় জন্ম আমিতো নাজানো যদি কিবা কাৰণত এইটো শেষ জন্ম চেচ আৰু পিছত আৰু ভক্তিডাল কৰিম আৰু চেচ আৰু যে পিছত এদিন পাম আৰু যে এনেকৈ সাধু সংগ দেখা পাম চেচ আৰু নাপাওঁ তেতিয়া এই মানে বিভিন্ন প্ৰকাৰৰ যুঁজি ভ্ৰমণ কৰি কৰি আহি এনেকুৱাকৈ পাইছোঁ কিমান ভাগ্য সেইকাৰণে কলি যুগত জন্মগ্ৰহণ কৰি আমি তিনিটা ধন্যৰ অধিকাৰী হৈ থাকোঁ কলি যুগত জন্মগ্ৰহণ কৰাটো প্ৰথম ধন্যৰ অধিকাৰী ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰাটো দ্বিতীয় ধন্যৰ অধিকাৰী তৃতীয় ধন্য অধিকাৰী হ'ল নৰ জন্ম পোৱাটো নৰ তনু পোৱাটো মানুহৰ বাহিৰে যদি আমি বেলেগ তনু পালোঁ হয় আমাৰ এই ভাগ্যডাল নাথাকিল হয় গতিকে সেইকাৰণে যে আমি অতি ভাগ্যৱান আৰু এটা ভাগ্যৰ অধিকাৰী হ'ব লাগে সেইটো হ'ল শৰণ ঈশ্বৰৰ ওচৰত শৰণ ল'ব লাগে এই শৰণ নল'লে তাৰমানে আৰু এটা ভাগ্যৰ পৰা বঞ্চিত হৈ থকা যায় আৰু শৰণ ল'লে সেই চাৰিটা ভাগ্যৰ অধিকাৰী হ'ব লাগে চাৰি ধন্যৰ অধিকাৰী হ'বই লাগে চাৰি ধন্যৰ অধিকাৰী যদি নহয় তেতিয়াহ'লে জন্মটো বৃথাতে যায় এইবুলি শাস্ত্ৰই কয় মই বনাই কোৱা কথা নহয় কোনোবাই ভাবিব পাৰে বোলে বনাই ক'লে নেকি কথাখিনি এই বুলি পেলাই যাতে আকৌ নকয় আকৌ কথাখিনি গতিকে সেইকাৰণে আমি তিনিবাৰেই জন্ম পাওঁ তিনিবাৰ জন্মৰ ভিতৰত কোনবাৰ প্ৰথম কোনবাৰ দ্বিতীয় তৃতীয় আমি কোনেও নাজানো গতিকে এইখিনিয়ে শেষ বুলি পেলাই এই জন্মটোৱে শেষ বুলি পেলাই আমি ভজনা কৰিব লাগে আমি ভালদৰে চলিব লাগে কাৰণ মনুষ্য ব্যতিৰেকে বাকী জীৱই তেনেকুৱাকৈ ভজিব নোৱাৰে বাকী জীৱই তেনেকুৱাকৈ ঈশ্বৰ আৰাধনা কৰিব নোৱাৰে হৰিৰ সেৱাৰ যোগ্য কেৱল মনুষ্যটোনো জানি ফুৰা হৰি গুণ গায় তাকে মহাপুৰুষ মাধৱদেৱ গুৰুজনে নামঘোহোৱাক কৈছে এই বিষয় সম্বন্ধ সুখ সমস্ত জুনিতে পায় অ' হৰি সেৱা একো নে নাই অ' শৰীৰক সেৱাৰ যোগ্য কেৱল মনুষ্য তনু অ জানি ফুৰা হৰি গু নাই বিষয় সম্বন্ধীয় সুখবিলাক সমস্তজনীতেই পায় সমস্তজনীত পায় আমি যিমান খাই আছোঁ আমাককৈ বেছি ভালকৈ গাহৰিকেইটাই খাই আছে হাঁহ কেইটাই খাই আছে নহয়নে গাহৰিকেইটাই কিমান ওটা বোৰাকৈ খাই পেলাই বিন্দাছ ঘোমাই আছে মৰাৰ দিনা মৰিল আৰু কি আছে আৰু আমিওতো মৰিমেই সিহঁতেওতো মৰিব কিন্তু আমাতকৈ বেছি আনন্দ কৰি আছে চৰাইকেইটাই গছৰ ডালত পৰি পেলাই কি সুন্দৰকৈ কি সুন্দৰকৈ সুৰীয়া সুৰত গান গাই আছে কি সুন্দৰকৈ গছৰ ডালত পৰি গুটি খাই আছে ফল মূল খাই থাকে আমিনো কি কৰিছোঁ আমি কেৱল মানে সম্পত্তি গোটাই আছোঁ আৰু গোটাই আছোঁ নোকুলেহে নোকুলে আমাক আমি এই গোটাই আছোঁ আৰু গোটাই আছোঁ কেৱল নোকুলেহে নোকুলাই কিন্তু সেই জীৱ জন্তুবিলাকে কি গোটোৱা নাই সম্পত্তি একোৱেই গোটোৱা নাই সিহঁতে আজি খাইছে খাই পেলাই ৰাতি শুই থাকিলে আকৌ পিছ যিনা খাব আকৌ শুই থাকিব যি হয় হ'ব আৰু পিছত কিন্তু মানুহে একমাত্ৰ প্ৰাণী যিমান কৰিলেও নুকুলে খাবৰ কাৰণে যদি দুই মোনাও বজাৰত লৈ যায় নহয় নুকুলে আৰু শেষত গৈ বোলে গতিকে মানুহে হ'লেও আমি একমাত্ৰ তেনেকুৱা প্ৰাণী মানুহৰ বহুত কথা আছে এইবিলাক কৈ যাম বাৰু পিছত বহুতকেইটা কথা আছে মানুহৰ মানে চালে হাঁহিয়ে উঠা কথা গতিকে সেইকাৰণে যে কি যে হৰি বিষয় সম্বন্ধ হওক সমস্ত যোনিত পাবা কিন্তু হৰি সেৱা একো থানে নাই হৰিৰ সেৱা কিন্তু কোনেও কৰিব নোৱাৰে হৰিৰ সেৱাৰ যোগ্য কেৱল মনুষ্য তনু হৰি সেৱা কৰিব পাৰে কেৱল মানুহৰ শৰীৰে জানি ফুৰা হৰি গুণ গায় জানি ফুৰা কি কৰা হৰি গুণ গাই ফুৰা হৰি গুণ লৈ ফুৰা কেৱল হৰিৰ নামত যাতে ব্যস্ত হৈ থাকে কিন্তু সেই বুলি আকৌ এইটো কোৱা নাই কোনোবাই আকৌ মনে মনে ভাবিব পাৰে বোলে পাঠকে কৈছে গতিকে কালিৰ পৰা আমি কাম বন চব বাধে দিব লাগিব নেকি ঘৰৰ কাম বনবিলাক তেনেকুৱা নহয় তেনেকুৱা বুলি ক'লেও কৈ থৈ যোৱা নাই আকৌ সেইটোও মই মাৰি দিছোঁ

একেদি নহয় একেদিনা নহয় স্কুলত গ'লে একেদিনে কোনোবাই শিক্ষক হ'ব নোৱাৰে একেদিনে কোনোবাই প্ৰফেচৰ হ'ব নোৱাৰে একেদিনে কোনোবাই ডক্তৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে ক্ৰমাগতিত যাই যাইহে পাৰে ঠিক তেনেকুৱা ভাগৱত কথা শুনিলে একেদিনেই যে কোনোবাই কৃষ্ণ ভাৱনা গোটেইখিনি যে ল'ব পাৰিব তেনেকুৱা নহয় এইবিলাক শুনোতে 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 কি হৈ যাব লাহে লাহে আহিব আমি এদিন গ'লোঁ এদিন গৈয়ে যে সকলো হ'ব আমাৰ বাপজনাই কোৱাৰ দৰে এদিন গৈ সকলোখিনি নহয় নহ'ব গতিকে আমি সাধু সংগ ল'বই লাগিব সেইকাৰণে সেইকাৰণেই সাধু সংগ ল'ব লাগিব হয় হয় ফুল হ'ব ফুলে ভালে যাই থাকোঁতে যাই থাকোঁতে এতিয়া আজি যে আমি আপোনালোকৰ মাজত আহিছোঁ এতিয়া আজি আপোনালোকৰ মাজত এইখিনি কৈ থাকোঁতে ইয়াতে অনেক খুটি নাতি ওলাই যাব পাৰে মই এইটো নকওঁ যে গোটেইখিনি শুদ্ধ হৈ যাব কাৰণ ইয়াতে অনেক খুঁটি নাতি ওলাই যাব পাৰে এতিয়া আমিও এনেকৈ ঘূৰোঁতে ঘূৰোঁতে যাওঁতে যাওঁতে ঠেকি ঠেকিহে আমি কি কৰিব পাৰিম শিকিব পাৰিম এদিন আমিও ইয়াৰ পৰা গৈ গৈ গোটেই অসম ভাৰত তেনেকুৱাকৈ আমি ঘূৰিবৰ কাৰণে সামৰ্থালী হ'ম যায় এতিয়ালৈকেও আমি হ'বই পৰা নাই এতিয়ালৈকে আপোনালোকে যে এই আসনখনত বহুৱাই দিছে মানে আপোনালোকৰ কথাখিনি ৰাখি পেলাই গৃহস্থৰ কথাখিনি ৰাখি পেলাইহে মই বহি আছোঁ এনেইতো গৃহস্থই কৈছিলে বোলে আমাৰ সমাজৰ ফালৰ পৰাও এজন ভাগৱত বক্তা আছে আহিব মই সেইকাৰণে অকণমান দেৰিকৈ আহিছিলোঁ আমাৰ বিমল ডেকা বাপজনে হাতী বান্ধাৰ পৰা আহিছে তেওঁক মই কৈছোঁ যে আমি অকণমান দেৰিকৈ যাওঁ আৰু চাৰে ছয়টা বজাতে ওলাইছে মই বোলো অলপমান দেৰিকৈ যাওঁ ৰ'ব তেওঁলোকৰখিনি অকণমান শুনো যে কাৰণ বেলেগৰখিনি শুনি পেলাই আমি খুব ভাল পাওঁ কিবা কাৰণতকৈ যেনী নজনা কথা দুটা জানোৱেই এই বুলি পেলাই ভাবি থাকোঁ কিন্তু মানে আকৌ আমিয়ে প্ৰথমতে পৰি গেলোঁ যি কি নহওক গতিকে এই ভাগৱত কথা একেদিনাই নহয় তেনেকুৱাকৈ ঠেকি ঠেকি শিকি শিকি আমি ইয়াৰ মাজৰ পৰা এদিন তেনেকুৱাকৈ যাব পাৰিম কাৰণ ভাগৱত কথা ভাগৱত কথা আমাৰ দৰে সাধাৰণ বিষয়ে মুখেৰে ওলোৱাটো ইমান সম্ভৱ নহয় গতিকে ঈশ্বৰে দয়া কৰিব লাগিব ঈশ্বৰে দিব লাগিব কৃপা কৰিব লাগিব ঈশ্বৰৰ যদি কৃপা নাথাকে হাজাৰ চেষ্টা কৰিলেও কামত নহ'ব গতিকে সেইকাৰণে আপোনালোকেও আশীৰ্বাদ কৰিব কৃপা কৰিব আমাৰ বেলেগ উদ্দেশ্য একো নাই আমি কেৱল কৃষ্ণৰ কথা কৈ ভাল পাওঁ ভাগৱত কথা কৈ ভাল পাওঁ আনে ক'লে শুনি পেলাই ভাল পাওঁ এইখিনিয়ে কথা আমাৰ এইখিনিয়ে কথা গতিকে সেইকাৰণে এতিয়া কৈছে যে ঐত আয়ু পাতক হৈলে ঘৰৰ পৰলোকে গ'লে আকে লাগি মৰিবহা কান্দি গতিকে যে আয়ু কি হৈ যাব এনেকুৱাই দিনে দিনে গৈ আছে দিনে দিনে আয়ুসবিলাক গৈ আছে এইটো ঘোৰ কলিকালে এই ঘূৰ হ এই ঘোৰ কলিকালত যে কি হ'ব যে আয়ু ঐত আয়ু পাতক হৈলে ঘোৰৰ পৰলৈকে গ'লে আকে লাগি পেলাই মৰিব লাগিব প্ৰস্তাৱ এদিন তাকে কৈছে গতিকে আমি যাতে পস্তাব লগা নহয় আমি যাতে মৰাৰ সময়ত তেনেকুৱাকৈ আকুলি ব্যাকুলি কৰিব লগা নহয় হেৰা অমৰাম পৰম বান্ধৱ নামক সুনায়াৰ গুণ গ্ৰাম আতপৰে কোনপুণ্য আছে এম জাত পৰে পাপি নাই তাকো তাৰৈ নামে পায় কুলভূঞে কো নবাচে দহৈ পাতে কচয় কৰই পুণ্যভূদয়ম মিলাৱৈ মুকুতি সুখ সুখে বুলন্তে নাহি কৈ শ্ৰম শুনতেও মৃত সমম হেন নাম কিয় মে পৰম বান্ধৱ নাম শুনা আৰু গুণগ্ৰাম আটপৰে কোনো পুণ্য আছে মাধৱৰ কি কৰা গুণ গান শুনা মাধৱৰ গুণ নাম লোৱা ইয়াতকৈ আৰু কি পুণ্য আছে বুলি কৈছে মাধৱৰ গুণ গান শুনাতকৈ ইয়াতকৈ আৰু বেলেগ পুণ্য কাম একোৱেই নাই জাতবোৰে পাপি নাই তাকো তাৰৈ নামে পায় কুলভূঞে একো নাবাচে গতিকে যেতিয়া ইয়াৰ আগত কৈছোঁ নহয় জুয়ে কাকো নাবাচে জুয়ে যেনেকুৱাকৈ সকলোকে দাহন কৰি লয় কেঁচা খৰিকো যেনেকুৱাকৈ দহি নিয়ে ঠিক তেনেকুৱাকৈ ইয়াতে কোন কুলত কোন জাতিত জন্মগ্ৰহণ কৰিছে ক'ৰ পৰা আহিছে কি খাই আহিছে কি সাজত আহিছে এইবিলাক বিচাৰ নকৰে সকলোকে কি কৰিব নামে উদ্ধাৰ কৰিব গতিকে সেইকাৰণে কৈছে কুলভূঞে একো নবাচে বুলি কৈছে একো নাবাচে নামে সকলোকে উদ্ধাৰ কৰে হেৰাম দহ পাতেক স্বয়ম কৰৈ পুণ্য ভূদয়ম মিলাই মুকুটি সুখ সুখে বুলন্তে নাহি কৈ শ্ৰম শুনতেও মৃত সম হেন নাম কিয় এৰামুখে গতিকে পাপবিলাক কি হৈ যাব দহি যাব যদি কোনোবাই নাম লয় যদি কোনোবা কোনোবাই প্ৰভু ভগৱন্তৰ কথা যদি শুনিব পাৰে তেওঁৰ ভিতৰত যিমানবিলাক পাপ আছে গোটেইবিলাক পাপ কি হৈ যাব দহি যাব কৰই পুণ্য অভোদয় মিলাৱৈ মুকুটি সুখসুখে তেওঁ মুকুটিৰ সুখত কি আহিব পাৰিব তেওঁ মুকুটিৰ পাত্ৰ হ'ব তেওঁ নহ'লে কিন্তু মুকুটিৰ পাত্ৰ নহ'ব বোলোতে নাহিকৈ শ্ৰম শুনতে অমৃত হম ক'বলৈ শ্ৰম নাই এই বহি আছোঁ আৰু ইয়াতে ইমান আৰু তাতে আৰু দেহাটো মানে শ্ৰম নাই আৰু বেলেগ গতিকে শুনোতে অমৃত হম এইবিলাক কথা শুনিও বোলে কি লাগে অমৃতৰ নিচিনা লাগে হেনো নামৰ কিয় এ নাম মুখে এনেকুৱা নাম কিয় মুখেৰে এৰিছা বুলি কৈছে সেইকাৰণে আমি ইয়াতে বহি থকা প্ৰত্যেকজনে নিজকে নিজে প্ৰশ্ন কৰোঁ কি বুলি প্ৰশ্ন কৰিব লাগে এই কথাবিলাক শুনি অমৃতৰ নিচিনা লাগিছেনে নাই আৰু মই ইয়াত বহি সুখ পাইছোঁ নে নাই এই যে বহি থকা সময়খিনি অন্ততঃ মই সুখ পাইছোঁ নে নাই আৰু এই কথাবিলাক শুনি অমৃতৰ দৰে লাগিছেনে নাই তাকে কৈছে এই কথাবিলাক শুনিবলৈ অমৃতৰ নিচিনা বোলে লাগে এতিয়া মইনো অমৃতৰ নিচিনা শুনিবলৈ পাইছোঁ নে নাই নে মোৰ অশান্তি হৈছে কেতিয়ানো শেষ কৰে কেতিয়া শেষ কৰে এনেকুৱা লাগি আছে নে বহি পেলাই মই সুখ পাইছোঁ যদি মই বহি পেলাই সুখ পাইছোঁ এইখিনি সময় বহিও যদি মই সুখ পাইছোঁ বা যদি মই এই কথাবিলাক শুনি অমৃতৰ দৰে লাগিছে তেতিয়াহ'লে নিশ্চয়কৈ বুজিব যে প্ৰভু ভগৱন্তই আপোনাক কৃপা কৰিছে আৰু আপুনিও ভকতিৰ দিশেৰে অকণমান আগুৱাই যাব পাৰিছে কিন্তু যদি তেনেকুৱা লগা নাই এই কেতিয়া শেষ কৰে আৰু এইবিলাক মানে কিনো শুনিম আৰু এইবিলাক কৃষ্ণৰ কথা আৰু সোনকালে কিবাকে অলপ যাব পাৰিলে ভাল আছিল এই বুলিবলৈ যদি তেনেকুৱা ভাৱ থাকে নিশ্চয় এটা কৰ্মৰ এটা মানে সংস্কাৰত এটা কিবা এটা গণ্ডগোল আছে এই গণ্ডগোলটো কিন্তু মাৰি ল'ব লাগিব অকণমান গণ্ডগোল আছে এই যে চকাত তাল থাকে নহয় চাইকেলৰ চকাত যে তাল থাকে অলপ তাল আছে তাৰমানে এই তালটো মাৰি ল'ব লাগিব তেতিয়া চলাই আৰাম পায় চাইকেলখন গতিকে ঠিক তেনেকুৱা এই তালটো মাৰি ল'লেহে আমি ইয়াত বহি পেলাই আৰাম পাম যদি এই তালটো যদি আমি মাৰি ল'ব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু আমি আৰাম নাপাম এই অলপ যাব পাৰিলে ভাল আছিল এনেকুৱা লাগিব গতিকে সেইকাৰণে কৈছে যে এইবিলাক শুনি অমৃতৰ দৰে পায় হেৰা মৰাম ইটো কলি কালে সাৰ নামবিনে নাহি আৰম নামতে সমস্তে পুণ্য বি যত তপতীৰ্থ স্নানম মন্ত্ৰ জাপ্য যুগ জ্ঞানং নামই উচ্চাৰন্ত খুব সুন্দৰ কথা ক'লে ইটো ঘোৰ কলিকালে হা ইটো কলিকালে হাৰ নাম বিনে নাই আৰু নামত সমস্ত পুণ্য বিজয় নামতেই সমস্ত পুণ্য সিজি যাব পুণ্য চব বীজ অংকুৰিত হৈ যাব নামতেই হৈ যায় মানে নাম যিয়ে নকৰে সেইবিলাক বীজ ধাৰণ নকৰে এই যেনেকুৱাকৈ আমাৰ বীজবিলাক কি বীজ বুলি কয় এই যে শস্যৰ গুটিবিলাক এই নেচেৰা গুটি বিনৰ গুটি এইবিলাকক আমি বীজ বুলি কয় নহয় আমাৰ হেৰি ভাষাত আধুনিক ভাষাত গতিকে এই বীজবিলাক কি যে যদি ভাল বীজ হয় তেতিয়াহে গজিব নহ'লে ক'ৰ পৰা গজিব গতিকে সেইকাৰণে এই বীজবিলাক গজিবৰ কাৰণেও উপযুক্ত ঠাইত থাকিব লাগিব উপযুক্ত মাটি পাব লাগিব কিছুমান বীজ পানীত সিচাই থ'ব লাগিব তেতিয়াহে গজিব নহ'লে ক'ৰ পৰা ফাট মেলিব গতিকে সেইকাৰণে যে কৈছে মন্ত্ৰ জাপ্য যুগ জ্ঞানে কৈছে নামবিনে নাহি আৰ নামতে সমস্ত পুণ্য বিজয় বুলি কৈছে নাম ল'লেই সমস্ত পুণ্য সিদ্ধি হয় সমস্ত পুণ্যই বীজ অংকুৰিত হয় যি যি কৰ্ম কৰিব সেই কৰ্মত নাম ল'বই লাগিব ভগৱন্তৰ নাম নলোৱাকৈ একো কৰ্মই নহয় আমাৰ কিছুমানে বাৰ্থডে পাতিব যায় ভগৱন্তৰ নাম গুণ আৰু একো নাই এটা কেক এটা দেখোন আনে আনি পেলাই নিজৰ পুতেকৰ নাম লিখি দিয়ে কেকত হে এই কথাটো চাব দেই আগতে কি আছিলে এই পানীলাও ৰঙালাওবিলাকত বা আলুবিলাক খাব আনি পেলাই যদি তাতে যদি মানুহৰ নাম লিখি দিয়ে সেইটো পেলাই দিছিলে আগৰ মানুহে কিয় নাম লিখি দিয়াৰ লগে লগে এই সেইটো মানে সেই হেৰিত যায় সেইটো হেৰি উঠি যায় গতিকে এতিয়া তাৰমানে কি কৰে যে বাৰ্থডে' পাতিলে জন্মদিন পাতিলে তাৰমানে সেই নিজৰ পুতেকৰ তেনেকুৱাকৈ নামটো লিখি পেলাই তেনেকুৱা নিজৰ পুতেককে আকৌ এখন ডেগাৰ দিয়ে দি পেলাই চাকি সুৰ ফুক মাৰি নুমাই দি তেনেকুৱাকৈ জন্মদিনৰ আয়োজন কৰে এই জন্মদিন কিন্তু আমাৰ সনাতনী জন্মদিন নহয় এইবিলাক সেই ব্ৰিটিছৰ জন্মদিন বাহিৰা বস্তুকে আমাৰ আপোন বুলি লৈ আছে আমাৰ মানুহে কম ডাঙৰ কথা কোৱা নেকি যিটো নেকি মংগলৰ দিন যিটো সময়ত আপোনাৰ ল'ৰাৰ ছোৱালীৰ জন্মদিন জন্মদিনৰ দিনা আপুনি কি ক'লে আপোনাৰ ল'ৰাটোকে চুৰিখন দি পেলাই কাটিব দিলে কাৰণ কেকৰ লগত চুৰী এখন দিয়ে সদায় কাটিবৰ কাৰণে তাতে আকৌ মানে মম জ্বলাই দিয়ে মম জ্বলাই পেলাই ফুক মাৰি নুমাই দিয়ে আমাৰ কি আছিলে যদি কেতিয়াবা যুদ্ধৰ ক্ষেত্ৰত যদি কেতিয়াবা যায় ফুক মাৰি যদি চাকি সুৰ যদি নুমাই যায় নিজে নিজেও যদি নুমাই যায় কি হৈ যায় সেইটো অমংগল বুলি ধৰা হয় একে ঘোৰ অমংগল আৰু সেইটো যুদ্ধত যাব ওলোৱাৰ সময়ত যদি এনেকৈ চাকিসুৰ নুমাই যায় কিন্তু আমাৰ কি জীৱনৰ প্ৰথম দিনটোতে ফুক মাৰি নুমাই দিব দিলে দিও দি কি ৰাক্ষসৰ খানা এটাৰ মুখৰ পৰা আন এটাৰ মুখত নি পেলাই সানি দিয়ে পিতকি দিয়ে খাই দিয়ে ৰাক্ষসৰ নিচিনা খানা কোনোবাই ভাল পালেও পাওক বেয়া পালেও পাওক মই কথাখিনি কৈছোঁ আৰু গতিকে ভাল পোৱা বেয়া পোৱাৰ প্ৰশ্ন নাহে কিন্তু সেইটো হ'ল ৰাক্ষসৰ নিচিনা খানা এটাৰ মুখৰ পৰা আন এটাৰ মুখত আকৌ সেইসকলেই বিজ্ঞানৰ লেকচাৰ দিব আহে আমাৰ আগত বোলে আমি বোলে ভাগৱত শুনি আছোঁ আমি বোলে হেৰি আমি একো নাজানো আমি আৰু এতিয়া যুগৰ মানুহ হ'বই পৰা নাই তেওঁলোকৰ মতেদি কিছুমানৰ মতেদি তেওঁলোক বুলি কৈছোঁ আৰু যিবিলাকে তেনেকুৱাকৈ ভাবে আমি বোলে সেইটো যুগত যাবই পৰা নাই আমি ভাগৱত শুনি বোলে কিন্তু তেওঁলোকে সেইটো যুগত বাস কৰি কি কৰে এটাৰ মুখত বা কি বেক্টেৰিয়া আছিল জীৱাণু আছিল সেইবিলাক কি কৰে আন এটা মুখত নি পেলাই তেনেকুৱাকৈ খাই সানি পিতকি অৱস্থা নাই সেনেকুৱা কিবা বাৰ্থডে নেকি সনাতন সংস্কৃতিত তেনেকুৱা জন্মদিনৰ কোনো ধৰণৰ মান্যতা নাই সনাতন সংস্কৃতিত আমি বন্তি জ্বলাব লাগে জ্বলাওক যিমান ইচ্ছা সিমান বন্তি জ্বলাওক কোনোবা দুইজন চাৰিজন যি পাৰে ভকতক মাতি নাম আখাৰ গায় বা নাম গাব নোৱাৰিলেও এনেই হ'লেও মাতিবলৈ বুট কেইটামান দি বুঢ়াই তেনেকুৱাকৈ কি কৰিব লাগে অভ্যৰ্থনা কৰিব লাগে তেনেকুৱাকৈ জন্মদিন আয়োজন কৰিব লাগে আমাৰ নিয়ম হ'ল সেইটো কিন্তু বৃত্তিছৰ দিনৰ নিয়মবিলাক বাপ বান্ধৱ আই মাতৃ হ'ব পাৰিলে বাদ দিব এৰাই চলিব ল'ৰা ছোৱালীটো ইচ্ছা কৰিবই আপোনালোকে বুজাব লাগিব ল'ৰাটোতো ক'বই বোলে মোক এইটো লাগে বুলি বোলে ক'লেই কিয় দিব আপুনি ছোৱালীটোৱে ক'লেই আপুনি কিয় দিব গতিকে কি কৰিব লাগিব আমি তেওঁলোকক বুজাব লাগিব বোলে বাবা এইটো নহয় এইটোৱেই আগতে আমাক তেনেকুৱাকৈ দি থৈ গৈছিল আগৰ বৃত্তিছে গতিকে নিজৰ ল'ৰাটোৰ ছোৱালীয়ে নাম লিখা কেকটোকে আকৌ ভোগাই ভোগাই খাই দিলোঁ গতিকে নিজৰ ল'ৰাটোকে ভোগাই খোৱাৰ নিচিনা হৈ যায় গতিকে সেইকাৰণে নাপায় তেনেকুৱা কৰিবৰ কাৰণে সেইকাৰণে মই এইটো শব্দৰ পৰা ক'লোঁ যে যিয়ে নেকি নাম নলয় নাম নোলোৱাকৈ একো সিদ্ধি নহয় যদি সেই জন্মদিখন পাতি পেলাই যদি নামেই নল'লে জন্মদিন উদযাপন কৰি যদি নামেই নল'লে তেওঁ লাখ টকা দিয়ে নাপাতক কিয় যিমান ছাউণ্ড ছিষ্টেম নানক কিয় যিমানেই লাইট নজ্বলাওক কিয় যিমানেই প্ৰযুক্তিবিদ্যাত নাযাওক কিয় তাতে যদি নামেই নাই তাতে কৈছে চাই ঢালা ঘি ছাইদ ঘি ঢালি দিলে যেনেকুৱাকৈ নজ্বলে ঠিক তেনেকুৱাকৈ যদি তাতে নামেই নাই ঈশ্বৰৰ কোনো নামেই নাই সাধু ভকতে পদাৰ্পণ কৰা নাই সাধু ভকতে যদি আশীৰ্বাদেই দিয়া নাই সেই নামৰ আৰু সেই অনুষ্ঠানৰ কি ডালাৰ্থকতা থাকিব চাদ ঢালা ঘিৰ বাহিৰে একো নহয় তাকেই কৈছে এতিয়া যে নামে বি নাম বিনে নাহি আৰ নামতে সমস্ত পুণ্য বিজয় নাম ল'লেই সমস্ত পুণ্যৰ বীজ অংকুলিত হয় যত তপ তীৰ্থ স্নান মন্ত্ৰ জাপ যুগ জ্ঞান নাম উচ্চৰণতে সবাহজ হয় তুমি যিমানেই তীৰ্থত নোযোৱা কিয় যিমানেই জপ নকৰা যিমানেই টপ নকৰা নাম ল'বই লাগিব নাম ল'বই লাগিব গংগাত গা ধুই ধুইও কৃষ্ণ বুলি পেলাই কয় বৃন্দাবনত গৈ দেখোন কৃষ্ণ বুলিয়েই কয় জগন্নাথত গৈ পেলাইও কৃষ্ণ বুলিয়ে কয় হৰিদ্বাৰত গৈয়ো কৃষ্ণ বুলিয়েই কয় ত্ৰিবেণীঘাটত গৈয়ো কৃষ্ণ বুলিয়ে কয় এই কৃষ্ণ বুলিতো আমি ইয়াতেই কৈ আছোঁ ইয়াতেওতো আমি কৃষ্ণ বুলিয়েই কৈ আছোঁ তেতিয়াহ'লে আমি কিয় ইয়াতে থাকিবলৈ কৃষ্ণ বুলি কোৱাটো কিয় বিশ্বাস নাহে বোলে ইয়াতে যে ভগৱান পুৰুষ নাই এইটো কোনে ক'লে বোলে অমুকৰ ধেয় আছে ইয়াতে নাই অমুকাৰ ঘৰত আজি ভাগৱত পাঠ পাতিছে এওঁলোকৰ ঘৰত নাই অমুকৰ ধেয় আছে এইটো কোনে ক'লে ভগৱানটো চবতেই ব্যক্ত হৈ আছে বিদুৰ তীৰ্থক লাগি কেনে যতন কৰা হৃদিত ঈশ্বৰ আছে তাকেই নোসোমৰা বিদেশৰ তীৰ্থক লাগি তুমি যত্ন কৰি আছা তাতেহে বোলে ধৰ্ম হ'ব তোমাৰ হৃদয়তে ঈশ্বৰ আছে কি নকৰা তাকে স্মৰণ নকৰা হৃদয়তে ঈশ্বৰ আছে গতিকে সেইকাৰণে আমাৰ কিছুমান মানুহে এই কথাবিলাক নাজানি পেলাই নাখাবলগাবিলাক খাই ফুৰে নাযাবলগীয়া ঠাইবিলাকত যায় যেনেকুৱাকৈ আমাৰ জুই শলাটোৱে নাজানে যে তাৰ ভিতৰত যে জুই আছে এই জুই বাঁহাটোৰ ভিতৰত আমি জুই বাহা বুলি কওঁ আৰু গাঁৱলীয়া ভাষাত মেজটো গতিকে সেই মেজটোৰ ভিতৰত কি থাকে খাটিবিলাক থাকে কাঠিবিলাক সেই কাঠিবিলাক বঢ়িয়াকৈ একদম চিৰিয়েলি থৈ দিয়া থাকে তাৰ পৰা যদি আমি খহাই নিদিওঁ তেতিয়াহ'লে কিন্তু নজ্বলে সেই কাঠিটিয়েও নাজানে যে তাৰ ভিতৰত যে জুই আছে গতিকে কিছুমান মানুহেও নাজানে যে আমাৰ ভিতৰত যে ঈশ্বৰ আছে এই বস্তুটো উপলব্ধি কৰিব নোৱাৰে প্ৰত্যেকৰ ভিতৰতে ঈশ্বৰ ঈশ্বৰ আছে গতিকে সেইটো উপলব্ধি কৰিব লাগিব সেইটো উপলব্ধি কৰিব পাৰিলেহে হ'ব গতিকে হৃদয়ত থকা ঈশ্বৰক জগাই তুলিব লাগিব আজি ইয়াতে আমি নাম লৈ আছোঁ এই নাম লওঁতে কি হৈ যাব ইয়াতে কাশী গঞা বৃন্দাবন সববিলাক আজি আহি উপস্থিত হৈছে আজি ইয়াতে এওঁলোকৰ গৃহত ভকতে পদাৰ্পণ কৰা মানে ইয়াতে সমস্ত তীৰ্থ আজি আহি ইয়াতে লগ হৈছে এই হ'ল ভাগৱত গংগা এই ভাগৱত গংগাত কোনোবাই স্নান কৰিলে ভিতৰো পবিত্ৰ হয় বাহিৰো পবিত্ৰ হয় আৰু সেই বৈ থকা গংগাত যদি কোনোবাই স্নান কৰিবৰ কাৰণে যায় বাঁহীৰখনে পবিত্ৰ হয় ভিতৰখন পবিত্ৰ নহয় গংগাত গা ধুলে বাঁহিৰখনে পবিত্ৰ হয় বাহিৰখনৰ মলখিনিহে যাব আজিকালি মল যোৱাও টান হৈছে যিহে লেতেৰা হৈ আহিছে তথাপি মই কৈছোঁ উদাহৰণস্বৰূপে যে বাহিৰৰ মলখিনিহে যাব ভিতৰৰ মল কিন্তু নাযায় ভিতৰত আনক বেয়া পোৱা আনক ঠাট্টা কৰা এইবিলাক নাযায় কিন্তু যদি কোনোবাই ভাগৱত গংগাত আহে আহোঁতেওতো গা ধুই আহিছে খুব সুন্দৰকৈ গা ধোওঁতে তেওঁৰ বাহিৰখন চাফা হ'ল আৰু ইয়াতে নাম কীৰ্তন শুনাৰ লগে লগে কৰ্ণপাতে ভকতৰ হৃদয়ত প্ৰৱেশ কৰাৰ লগে লগে নাম প্ৰৱেশ কৰাৰ লগে লগে কি হৈ গ'ল ভিতৰখনো পবিত্ৰ হ'ল আমাৰ বাহিৰখন পৰিষ্কাৰ কৰাৰ কাৰণে অনেক ক্ৰীম ওলাইছে ফেচ ৱাছ ওলাইছে চাবোন ওলাইছে তেল ওলাইছে কিন্তু ভিতৰখন পবিত্ৰ কৰাৰ কাৰণত বেলেগ একো নাই কেৱল নাম নাম বাহিৰে আৰু বেলেগ একো নাই যাৰ কাৰণে আমি যাতে কেৱল নাম লৈ যাতে ভিতৰখন আমি পবিত্ৰ কৰিব পাৰোঁ এয়ে হ'ল ভাগৱত গঙ্গা হে রাম নামতদি দি অকসিত নামে খেভ্রহী দিত সংসার ব্যাধির খদি। এৰি হেন হৰি নাম কৰই মৰ কাম তাত পৰে নাহি কে বিধে গতিকে কি কৰা সেই নৰলোকসকল নামতেই চিত্ৰ দিয়া চিত্ৰ মানে মনটো সমৰ্পণ কৰি দিয়া নামৰ ওচৰত নামে সেই খুহীধিত নামে খুৰহিত নামৰ বাহিৰে আৰু বেলেগ খুৰহিত নাই সংসাৰ ব্যাধিৰ মহষধি সংসাৰ নামৰ এই ব্যাধিখনৰ মহৌষধ হ'ল কেৱল নাম নামেহে তাৰণ কৰিব নামৰ বাহিৰে আৰু বেলেগে তাৰণ কৰিব নোৱাৰে গতিকে সেইকাৰণে কৈছে হেন হৰি এৰি হেনো হৰি নাম কৰই মৰৈ আন কাম তাঁতৰ পৰা নাহেকে বিবোধি আৰু এইহেন হৰি নাম কোনোবাই যদি এৰে ইয়াতকৈ আৰু বিবুদ্ধিৰ লোক কোন আছে ইয়াতকৈ আৰু বিবুদ্ধিৰ লোক কোন আছে মানে তাৰ বুদ্ধিয়ে নাই আৰু ৰসদ চতুৰবিলাকেহে কিন্তু ভাগৱত কথা শুনে ৰসত চতুৰ চতুৰ যিটোজন কৃষ্ণৰ কথাত দিয়া মন পৰম সন্তোষে ইয়ুকৰ গতিকে যিয়ে নেকি ৰসত চতুৰ ৰসত চতুৰ ব্যক্তিয়েহে ভাগৱতৰ কথা কাণ পাতে অতি চতুৰবিলাকেহে কলি যুগত কৃষ্ণৰ কথা কাণ পাতে অচতুৰ ব্যক্তিয়ে সেইবিলাক কাণ নাপাতে তেওঁ ঘুমাই থাকোঁতেই গুচি যায় গতিকে সেইকাৰণে কৈছে যে হেনী হেৰ হেন হৰি নাম মকৰে মৰে অনকাম কেৱল আন কামবিলাক কৰি পেলাই কি হৈ গ'ল মৰি থাকিল কেৱল আন কাম আন কাম মানে কি কেৱল আনে আৰু বেলেগ আৰু কেৱল কেনেকৈ খাব পাৰি কেনেকৈ ল'ব পাৰি কেনেকৈ পিন্ধিব পাৰি উৰিব পাৰি এইবিলাক কাম